স্বাগতম জানাইছো আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। মুখ্যমন্ত্ৰী খিলঞ্জীয়া হয়নে নহয়, এবাৰ এই প্ৰশ্ন AIDFৰ বিধায়কৰ মুখ্যমন্ত্ৰীৰ ওপৰত। খিলঞ্জীয়াৰ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছিল আৰু তাৰ প্ৰসংগতে এবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা প্ৰকৃততে খিলঞ্জীয়া হয়নে নহয় প্ৰশ্ন উত্থাপন কৰিলে AIDFৰ বিধায়কে। এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি আপোনালোকলৈ আগবঢ়াইছোঁ। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ। খিলঞ্জীয়াৰ লগত আমাৰ কোনো এলাৰ্জি নাই। বিধানসভাৰ মজিয়াত AIDFৰ বিধায়ক ৰফিকুল ইছলামৰ মন্তব্য, খিলঞ্জীয়া অসমৰ ভূমিপুত্ৰ, ভাল কথা। এই মন্তব্য কৰিছে ৰফিকুল ইছলাম AIDFৰ বিধায়কে। খিলঞ্জীয়াৰ কোনো সংজ্ঞা নিৰূপণ হোৱা নাই। খিলঞ্জীয়াৰ সংজ্ঞা কি, এই প্ৰশ্ন উত্থাপন কৰা হৈছে। মুখ্যমন্ত্ৰী খিলঞ্জীয়া হয়নে নহয় স্পষ্ট নহয়, সেয়াও স্পষ্ট নহয় বুলি অভিযোগ। মই খিলঞ্জীয়া হয়নে নহয় সেই কথাও এতিয়ালৈকে স্পষ্ট হোৱা নাই। খিলঞ্জীয়াৰ সংজ্ঞা কি, সেই প্ৰসংগত এই মন্তব্য। খিলঞ্জীয়া মুছলিমৰ প্ৰতিনিধিত্ব বিধানসভাত নাই বুলি মুখ্যমন্ত্ৰীয়ে যি মন্তব্য কৰিছিল তাৰ প্ৰত্যুত্তৰত AIDFৰ বিধায়ক ৰফিকুল ইছলামৰ মন্তব্য যে খিলঞ্জীয়াৰ সংজ্ঞাই নাই। মুখ্যমন্ত্ৰী খিলঞ্জীয়া হয়নে নহয় তাকো লৈ প্ৰশ্ন। খিলঞ্জীয়াৰ সংজ্ঞা নিৰ্ধাৰণ নোহোৱালৈকে মুখ্যমন্ত্ৰীয়ে বিভাজন কৰিব খুজিছে, এয়া অভিযোগ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে। প্ৰথমে খিলঞ্জীয়াৰ সংজ্ঞা নিৰ্ধাৰণ কৰক। এই মন্তব্য খিলঞ্জীয়া কোন, এই প্ৰসংগত এবাৰ উত্তাল হৈছে বিধানসভাৰ মজিয়া। সংজ্ঞা নিৰ্ধাৰণ নকৰালৈকে আমাক এইদৰে ভাগ ভাগ নকৰিব। খিলঞ্জীয়াৰ সংজ্ঞা হিন্দু মুছলমান নকৰি চৰকাৰে কাম কৰক উপদেশো দিছে, কিন্তু খিলঞ্জীয়াৰ সংজ্ঞা কি, সেই সংজ্ঞাক লৈ মুখ্যমন্ত্ৰীক আক্ৰমণ যে ভাৰতৰ স্বাধীনতা সংগ্ৰামত আমাৰো তেজ আছে। এই মন্তব্য কৰিছে ৰফিকুল ইছলাম AIDFৰ বিধায়কে। খিলঞ্জীয়াৰ লগত আমাৰ কোনো এলাৰ্জি নাই বুলি কৈছে, কিন্তু সকলোতকৈ ডাঙৰ কথাটো হ'ল যে খিলঞ্জীয়াৰ সংজ্ঞা কি। বিধানসভাত খিলঞ্জীয়াৰ সংজ্ঞা বিচাৰিলে এবাৰ AIDFৰ বিধায়কে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, খিলঞ্জীয়াৰ সংজ্ঞা এবাৰ নিৰূপণৰ দাবী উত্থাপন AIDFৰ বিধায়ক ৰফিকুল ইছলামৰ পৰা বিধানসভাৰ মজিয়াত। কোন খিলঞ্জীয়াই এই প্ৰশ্ন উত্থাপন কৰিলে, মুখ্যমন্ত্ৰী খিলঞ্জীয়া হয়নে নহয় তাৰ ওপৰতো প্ৰশ্ন। খিলঞ্জীয়াৰ সংজ্ঞা বিচাৰিলে এবাৰ AIDFৰ বিধায়কে বিধানসভাৰ মজিয়াত। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, AIDFৰ বিধায়কে বিধানসভাৰ মজিয়াত খিলঞ্জীয়াৰ সংজ্ঞা নিৰূপণৰ দাবী উত্থাপন কৰিলে। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, AIDFৰ বিধায়কে কি মন্তব্য কৰিলে, মন্তব্য আগবঢ়াইছে এই মুহূৰ্তত, শুনক কি ক'লে বিধানসভাত। মুখ্যমন্ত্ৰীৰ মুখৰ পৰা এই কথাটো বাৰ বাৰ অসমৰ জনতাই শুনিব নিবিচাৰে। খিলঞ্জীয়াৰ লগত আমাৰ কোনো এলাৰ্জি নাই। খিলঞ্জীয়া অসমৰ ভূমিপুত্ৰ, ভাল কথা, কিন্তু খিলঞ্জীয়া কোনে ডেফিনেশ্যনে হোৱা নাই। মুখ্যমন্ত্ৰী খিলঞ্জীয়া হয়নে নহয় এই কথাটো ডিফাইন নহয়। মই খিলঞ্জীয়া হওঁনে নহয় এই কথাটো ডিফাইন হোৱা নাই এতিয়ালৈকে। মুখ্যমন্ত্ৰী খিলঞ্জীয়া হয়নে নহয় এই কথাটো ডিফাইন হোৱা নাই এতিয়ালৈকে। গতিকে সদায় খিলঞ্জীয়া তেখেতে কৈ এটা ছেকশ্যনক তেখেতে বেলেগ কৰিব, ডেফিনেশ্যনটো ঠিক কৰক না, সুপ্ৰিম কোৰ্টে কৰিব না আৰু কোনে কৰিব। ডেফিনেশ্যন এটা হোৱাৰ আগত যদি নিজাববীয়াকৈ মই নিজেই জজ হৈ যাওঁ, হৈ যদি জাজমেণ্ট দিওঁ এইকেইটা গ্ৰুপ চেজ খিলঞ্জীয়া, এইকেইটা গ্ৰুপ খিলঞ্জীয়া নহয়, কেনেকৈ হ'ব? আজি তেখেতে কি ক'ব বিচাৰিছে নাজানো। আমাৰ পূৰ্বপুৰুষটো ইয়াতে আছে, ভাৰতৰ স্বাধীনতা সংগ্ৰামত আমাৰ পূৰ্বপুৰুষৰ তেজ আছে। আমি এই ভাৰতবৰ্ষতে, আমাৰ জন্ম ইয়াতে, আমাৰ ককাদেউতাৰ জন্ম ইয়াতে। আপুনি কলকাতাত গৈ চাব, আজিৰ পৰা 70 বছৰ আগত মোৰ ককাদেউতাৰ মানে ডেথ হৈছে। তেখেতে সেই কলকাতাৰ মাটিতে বিলীন হৈ গৈছে, তেখেতৰ ককাদেউতাও তাতে কিজানি বিলীন হৈ গৈছে। তো এনেকুৱা ধৰণৰ কথা বতৰাবিলাক কৈ খিলঞ্জীয়া কোন হয় নহয় যেতিয়া ডেফিনেশ্যন হোৱা নাই, এই কথা বতৰাবিলাক কোৱা ঠিক নহয়। আজি ধুবুৰীৰ নজৰুল হক আমাৰ AIDFৰ বিধায়ক, কি ক'ব তেখেতে? দেশী তেখেতসকলে দেশী বুলি কয়, দেশী, যাক আমি ধুবুৰীৰ ভাষাত গোৱালপাৰীয়া বা গোৱালপাৰীয়া বুলি কওক। আপুনি নজৰুল হক আজি গোৱালপাৰীয়া, নিজানুৰ ৰহমান গোৱালপাৰীয়া বিধায়ক আমাৰ, বশীৰ কাশ্মীৰ চাহাব গোৱালপাৰীয়া বিধায়ক আমাৰ, শামসুল হুদা গোৱালপাৰীয়া বিধায়ক, দেশী যাক বুলি কোৱা হয়। আজি কাছাৰত যদি আপুনি যায়, নিজামুদ্দিন হাইলাকান্দিৰ কাছাৰী মানুহ, কাছাৰী ক'ৰ পৰা আহিছে? লণ্ডনৰ পৰা আহিছে নেকি, কন্নজৰ পৰা আহিছে নেকি? কাছাৰৰ মানুহখিনি কন্নজৰ পৰাতো অহা নাই। আমাৰ কাছাৰৰ কোনোবা এটা থাকিব পাৰে। আপোনাৰ সুজামুদ্দিন আমাৰ কাছাৰৰ হয়, খলিলুদ্দিন মজুমদাৰ আমাৰ হয়, আমাৰ সাজুবাই করিমউদ্দিন বৰবিয়া কাছাৰী বিধায়ক, এইসকল খিলঞ্জীয়া নহয় নেকি? যদি তেখেতসকলৰ কোৱাৰ দৰে হয়, তথাপিতো এই দেশী মানুহ, কাছাৰী মানুহ, যিসকল কাছাৰী ৰজাৰ পৰা, কাছাৰী জনগোষ্ঠীৰ পৰা আপোনাৰ এইসকল হয়, সেইসকলৰ যদি গোৱালপাৰীয়া যিসকল আছে, এইখিনি ৰেকিবুদ্দিন কি হয়, আল্টিমেটলি আমি কি হওঁ, তেখেতে হেমন্ত বিশ্ব ডাঙৰীয়া কি হয়,
এই কথা বতৰাবিলাক ডেফিনেশ্যন নোহোৱাৰ আগত এই ধৰণৰ ভাগ ভাগ কৰি একো কৰিব নালাগে। এতিয়া কথা হ'ল যে হিন্দু মুছলমান নকৰি মানুহে দায়িত্ব দিছে, হিলদল ভাঙি ভোট দিছে, চৰকাৰে কাম কৰক, অসমৰ গোটেই জাতি জনগোষ্ঠী 3,30,00,000 অসমীয়াৰ কাৰণে এই চৰকাৰে কাম কৰক, সকলো ডেভেলপমেণ্টৰ কাৰণে কাম কৰক। আমি সকলোৰ কাৰণে মাতিম, অসমীয়া জনতাৰ কাৰণে মাতিম, 3,30,00,000 জনতাৰ কাৰণে আমি মাতি যাম, যোনে যি কয় নকওক। মই কেনেকৈ এইটো ডিফাইন কৰিব পাৰোঁ যিটো আপোনাৰ সুপ্ৰিম কোৰ্টে এতিয়ালৈকে ডিফাইন কৰা নাই? বিভিন্ন ষ্টেটে খিলঞ্জীয়াৰ ডেফিনেশ্যন লৈ গৈছে, সুপ্ৰিম কোৰ্টে সেইটো চাইড কৰি দি দিছে। ভাৰতীয় নাগৰিক যিসকল ষ্টেট মহাৰাষ্ট্ৰৰ পৰা গৈছে, বোলে তোমালোকে মাৰাঠী বা মহাৰাষ্ট্ৰী ভাৰতীয় বাছ ঠিক আছে, এনেকুৱা সুপ্ৰিম কোৰ্টে যিটো ডিফাইন কৰা নাই, ভাৰতৰ পাৰ্লিয়ামেণ্টে যিটো ডিফাইন কৰা নাই,